মুকুট, অ মুকুট, 10টা বাজি গল, উঠিব হোৱা নাই তোৰ? 8টা বাজিছে হে, ফেনটো চলাই দিয়ক। কি এডমিশ্যন তোৰ নে মোৰ? ফেন লাগে ইয়াক। আৰু বৰকট কি, আপোনাৰ ল'ৰা কি চলি আছে? এই হাই ছেকেণ্ডেৰী ৰিজাল্টটো দিব নহয় এইকেইদিনতে। এই আমাৰ ইয়াৰ বায়'টেক কৰাৰ বৰ ইচ্ছা, তাকে ভাবিছোঁ ডাউন টাউন ইউনিভাৰ্চিটিতে এডমিশ্যনটো দি দিওঁ নেকি। ডাউন টাউন ইউনিভাৰ্চিটি? তাততো নাৰ্ছিং আৰু পেণ্ডেমিক্সে পঢ়ায়। পেণ্ডেমিক্স নহয় অ' বসুমতাৰী, পেৰামেডিক্স। অ' আৰু আপোনাক কোনে ক'লে ডাউন টাউন ইউনিভাৰ্চিটিত অকল নাৰ্ছিং আছে বুলি? এইটো এটা ফুল ফ্লেজড ইউনিভাৰ্চিটি হয়। হয় নেকি? কি কি আছে? মাইক্ৰ'বায়'লজি আছে, অ' কেমেষ্ট্ৰি, বটানি আছে, হোষ্টেল আছে নাই? আছে, কিন্তু ফুটবল ফিল্ড আছে নাই? আছে, বাস্কেটবল আছে, বেডমিণ্টন আছে, মেনি আছে, লেটাৰ এই কেৰম আছে নাই? বসুমতাৰী, আপোনাক ইমান বুজালোঁ, ঘূৰি পকি আপুনি কেৰমহে পালে। আপোনাৰ ল'ৰাটোৰ কাৰণে চাব পাৰে। হে হে, নাই নাই, আমাৰ ইয়াৰ এডমিশ্যন হৈ আছেতো, আপোনাক এনেই সুধিলোঁহে। অঁ হয় নেকি, ক'ত দিলে এডমিশ্যন? এই দুটা তিনিটা অপশ্যনটো আছেই, ই আমেৰিকাৰ ইউনিভাৰ্চিটি এটা পায়েই থৈছে, এতিয়া তাত গৈ চাই লওঁ জেগাটো, যদি ভাল লাগে ঠিকেই আছে, নহ'লে আৰু জাৰ্মানী গুচি যাওঁ, আৰু লাষ্টত যদি একো উপায় নাথাকে আছেই আমাৰ এই লণ্ডনটো আছেই, তাতে গুচি যাম আৰু, উপায় নাই। এই মুখত কি লগাই আছো এইবোৰ? দেউতাই কেৰম টুৰ্ণামেণ্ট খেলি আহিছোঁ। এই বেলেগ কাম ধান্দা নাই আৰু তোৰ? গোটেই দিনটো খালি কেৰম, মোবাইল আৰু আড্ডা। কিন্তু জিকিলোতো। চুপ থাক, জিকিলোতো। এই বৰকটকী ল'ৰাটো ডাউন টাউন ইউনিভাৰ্চিটিত এডমিশ্যন ল'লে বুলি গম পাইছ নাই তই? দুটা দুটা ডিগ্ৰী আৰু চাকৰি কনফাৰ্ম, তাৰ প্লেচমেণ্ট হৈ গ'ল, লাইফ ছেটেল। প্লেচমেণ্ট? কিন্তু দেউতা ছেশ্যনটো ষ্টাৰ্ট হোৱাই নাই। তই বেছি জাননে মই, ডাউন টাউন ইউনিভাৰ্চিটিত এডমিশ্যন কেনেকৈ ল'ব লাগে সেইটো চাগে যা। অঁ ঠিক আছে, আৰু মুখখন ধুই ল। অঁ সৰু বৰকটকী কি দেখোন, ক'ৰ পৰা আহিলা? দেউতা ভালে আছে? অঁ দেউতা ভালে আছে আংকেল, এই অলপ জিমৰ পৰা আহিছোঁ। অ' বা, বডি বনাইছা, বঢ়িয়া বঢ়িয়া। এই বাপেৰে দেখোন একদম কেলটেং মেলটেং, খাব নোপোৱা। আমাৰ মুকুতে মাজতে যিটো বডি বনালে, ই ভেটাপাৰা চাৰিআলিৰ মিষ্টাৰ ইউনিভাৰ্ছ প্ৰতিযোগিতাত প্ৰথম পুৰস্কাৰ লাভ কৰিছে। তাৰ এপছ কি চাবা, একদম টুক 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 টুক। তোমাৰ আছে নাই? চাওঁ চাওঁ। হ'ব দিয়ক, যাওঁ দিয়ক। ঠিক আছে। হয় হয় হয়, এফালে এফালে, ক'ৰ পৰা আহিছ তই? দেউতা এই ডাউন টাউন ইউনিভাৰ্চিটিৰ খবৰ ল'ব গৈছিলে যে আপুনি, তাৰে এই এডমিশ্যন প্ৰচেছটো চাই আহিছোঁ। এই ক'ৰ কি ইউনিভাৰ্চিটি খুচৰি ফুৰিছ তই? হে বৰগতিকে ল'ৰাটো এপছ দেখিছ নাই? বডি চডি বনাই গৰম, মিষ্টাৰ আছাম হ'ব এতিয়া, আহি বেছি দিন নাই। তোৰ আছে নাই এপছ? চাওঁ দেখা, কেৰেলাৰ শেষ, চাবই নোৱাৰি। কাইলৈ পৰা জিম জইন কৰিবি তই, গম পাইছ নাই? হেবা, আজি দেখোন সৰু বৰকটকী ডাঙৰ বৰকটকী একেলগে, ক'ৰ পৰা আহিলে আপোনালোকে? এই নেভাৰ বুলি অলপ ওলাই আহিলোঁ, ইয়াৰ খুৰীয়েকৰটালৈকে গ'লোঁ, এই সোণাপুৰতে থাকে, বাইক ৰাইডো হৈ গ'ল। সেই কি ক'লে কি ক'লে, বাইক ৰাইড? অঁ আমিও গৈ থাকোঁতো বাইক ৰাইড, এই শ্বিলং, টাৱাং, গেলেপু, জুকোভেলি এইবোৰ গৈয়ে থাকোঁ। আংকেল আংকেল, জুকোভেলিটোতো বাইক ৰাইড নহয়, তাততো ট্ৰেকিঙে হয়। এই ডাঙৰ মানুহ দুজনে যেতিয়া কথা পাতি থাকে, সৰু ল'ৰাই মাত মাতিব নাপায় নহয়, হে নট গুড মেনাৰ্ছ একদম। এইফালে ক'ৰ পৰা আছ তই? দেউতা জিম। বাপেৰ মূৰটো কৰিব গৈছ জিমত? এইফালে বচোন বয়াত, আমাৰ এই সৰু বৰকটকী আৰু ডাঙৰ বৰকটকী বাইক ৰাইড চাইক ৰাইড কৰি থাকে বুলি গম পাইছ নাই তই? আৰু তোৰ কি, ক'ত কেৰম, ক'ত জিম, ক'ত ইউনিভাৰ্চিটিবোৰ খুচৰি ফুৰিবি, অলপ লাইফটো এনজয় কৰিব শিক। বল এতিয়া ওলাগে, ৰাইডত যাওঁ। মুকুট, অ মুকুট,
দশটা বাজি গেল, উঠিব হোৱা নাই তোর? আঠটা বাজিছেহে, আপুনি যে এনে এনে আৰু ফেনটো চলাই দিয়ক। এডমিশন তোৰ নে মোৰ? ফেন লাগে ইয়াক। অ ছাৰ, ৱেলকাম টু আসাম ডাউন টাউন ইউনিভাৰ্চিটি। মই মদন কলিতা। নমস্কাৰ দেই। নমস্কাৰ ছাৰ। মই মুকুট। অ মুকুট ছাৰ, এয়া লওক ছাৰ, আমাৰ ব্ৰোচাৰ চাব পাৰে। আমাৰ মেইন বিল্ডিংটো এইটোৱে হয়, এডমিশ্যনটো ইয়াতে হৈ যাব। কিন্তু ফাৰ্ষ্ট আপোনালোকক এটা কেম্পাছ টুৰ দি দিওঁ। আহক, ইয়াৰ পৰাই আৰম্ভ কৰোঁ। ঠিক আছে, বলক। ছাৰ, এইটো আমাৰ এম পি থিয়েটাৰটো হয়, ইয়াতে আমাৰ ইউনিভাৰ্চিটিৰ ফাংচনছবোৰ হয়, এটিটিউড নামৰ এনুৱেল ফেষ্টটো হয়, ডিজে নাইটছ হয়। কি কয়, ডিজে নাইট? অটোমেটিক যোৱাবাৰ ডিজে কেণ্ডিছ আহিছিল নহয়। ডিজে কেণ্ডিছ? তুমি ডিজে নে গাইড? হে, ডিজে মদন? ডিজে মদন নহয় ছাৰ, ডিজে খুজতি দ্য স্ক্ৰেচ। ভাল লাগিছে তো। তাত কি ডিজে ডিগ্ৰী ল'ব আহিছ নেকি? অ আছে নেকি দাদা? এই বাপেৰ মূৰটো সুধিব আহিছ, ডিজে ডিগ্ৰী লাগে? নেক্সট কি আছে বোলা ভাইটি, মাৰ্কেটত নতুন টাৰ্ণ টেবুল এটা আহিছে নহয়, অডিঅ' টেকনিকাল ATLP 120। আচ্ছা আচ্ছা আচ্ছা, তাৰ মটৰৰ RPM স্পীডটো? আৰে হাই টৰ্ক মটৰ আছে, তাতে তোমাৰ 33-40/78 RPM স্পীড পাবা, স্পিন কৰি কৰি টৰ্ক পাবা, মই ফালি থৈছোঁ। মই ইয়ামাহাৰ টাৰ্ণ টেবুলে চাই আছিলোঁ, পিছে এই ATLP 120 কিমানত ল'লে? এই নাই নাই, মই লোৱা নাই নহয়, দোকানত যে ট্ৰাইল পিচবোৰ ডিছপ্লেত পৰি থাকে, তাতে গৈহে স্পিন কৰি থাকোঁগৈ। হয় নেকি, মোকো লৈ যাব পাৰিব নি? আজিকালি মানে মোক তাত সোমাব নিদিয়ে। যাবা দিয়া, তুমি অকলে স্পিন কৰি আহিবা। ছাৰ, এইটো আমাৰ জে ব্লকটো হয়, ইয়াতে আমাৰ ডিপাৰ্টমেণ্ট অফ চায়েন্সটো আছে। কি হ'ল দাদা? বৰকটকী আৰু গেং আছে দেখোন। ইয়াতে আমাৰ ভিউ পইণ্ট। অ আংকেল দেখোন, মানে কিয় কি হ'ল? সব কথা জানিব নালাগে নহয় তই, যি কৈছো সেইটো কৰ। একদম বঢ়িয়া ভাল ভিউ পাব ছাৰ, আপোনালোকৰো এটা ফটো লৈ দিওঁ ছাৰ, আহক। ক'ত গ'ল ছাৰ? ইয়াত কি কৰি আছে? ওপৰত আহক আকৌ। এই নাই নাই, দেখা পাইছোতো ছাৰ। তাৰ পৰা কি দেখা পাব? ওপৰত আহক, ভিউটো ইমান ধুনীয়া। ধুনীয়া ধুনীয়া দেখা পাইছোঁ তো ইয়াৰ পৰা, খুবেই ধুনীয়া। আৰে ছাৰ, একো দেখা পোৱা নাই আপুনি, আহকচোন। নাই নাই, দেখা পাইছোঁ। হে ভাইটি আহা, লাঞ্চ ব্ৰেকটো হ'লে দিগদাৰ হৈ যাব। বল, মুখখন ঢাকি লওক। চাওক ছাৰ, দেখা পাইছা জানো? অঁ দেখা পাইছোঁ তো, বা ধুনীয়া ছাৰ। ফটোত নহয়, লাইভ চাওকচোন, লাইভ। অঁ ভাইটি, বুজোৱাচোন দেউতাক। এইটো আমাৰ সুইমিং পুলটো হয়, আৰু এইফালে আমাৰ জিমটো আছে গ্ৰাউণ্ড ফ্লৰতে। আপুনি ইয়াত কি কৰি আছে? আপুনি ইমান ডাউন টাউনৰ কথাটো ক'লে, সেইকাৰণে আমিও চাব আহিলোঁ আৰু। আপুনিতো আমেৰিকাহে যোৱা কথা আছিল। অঁ, কিন্তু এই গৰু দুটাত পাছপৰ্টে নাই নহয়, সেইকাৰণে ইয়ালৈকে আহিলোঁ আৰু। স্যার, এই টু লক এডমিশন ফর্ম। থ্যাংক ইউ দি। ওয়েলকাম। বল। বলক। হুম, বল।